শীতৰ হেতেলিত নিশা প্ৰদীপ দাস ঠাকুৰ কৰ্কশ শীতৰ নিশা এটা নিয়ৰত বুৰ গৈ আছিল চিনাকি চেঁচা বতাহ এজাকত পাৰস্পৰিক নিশব্দ জোন কঁপি আছিল মায়াৰ সংহাৰৰ মায়াময় সন্ধিয়া এটা অলপ উমৰ বাবে উচপিচাই আছিল অহেতুক ক্ষন্তেকৰ বাবে মই প্ৰেমিক হৈ যাওঁ বতৰীয়া বৰষুণ জাকৰ দৰে মোৰ পৰা নিলগত থকা সাগৰখনৰ গুম গুমনিয়ে কেতিয়াবা আমনি কৰে জানোবা কটাব লাগে আঙঠাহীন জুই একুৰাৰ নিৰ্মম ভেঙুচালীৰ আদিপাঠ খুপি খুপি শীতৰ জোনাক এচেৰেঙাৰ সৈতে আত্মীয়তা গঢ়ি তুলিল নিমাও মাও ৰ'দৰ সপোনতকৈ প্ৰচুৰ বাস্তৱৰ নিষ্ঠুৰতা জোনাকী পৰাৰ অলপীয়া পোহৰত চকুত কাগজৰ ফুল ফুলে শীতৰ জঠৰতা ভাঙি উকি মাৰি আহে নিশাৰ ৰেল শূন্যৰ পৰা আৰম্ভ হোৱা গীত এটা বাজি ৰয় শীতৰ হেতেলি এনিশা